এই ভেদালি লতা লৈছোঁ আৰু লগত নৰসিংহ লৈছোঁ। নমস্কাৰ, মই আজি ভেদালি লতা আৰু নৰসিংহ দি মাগুৰ মাছৰ তৰকাৰী বনাবলৈ লৈছোঁ। আপোনালোকে চাবচোন লাষ্টলৈকে ভিডিঅ'টো। এই ভেদালি লতা লৈছোঁ আৰু লগত নৰসিংহ লৈছোঁ। এইখিনি ভালকৈ চফা কৰি লৈ ধুই মই মিক্সিত পিচি ল'ব লাগিব। পিচি লওঁ মানে মই নৰসিংহ ভেদালি লতাখিনি মই মিক্সিতে পিচি লওঁ। তাৰপিছত মানে ভালকৈ মিক্সিত ভালকৈ পিছে পটাখনত মানে বৰ ৰগি থাকিব লাগে, পিচি থাকিব লাগে। সেইকাৰণে ইয়াত দি লৈ মিক্সিত দিলে অলপ পানী দি দিব লাগে, নহ'লে লাগি থাকিব ন সহতামে। সেইকৈ এনেই ঘূৰি ফুৰিব, পিচ নাখাব। তেলটো ভালকৈ গৰম হ'ব লাগিব, নহ'লে মাছ লাগি ধৰিব। ভালকৈ যদি গৰম নহয় মাছখিনি লাগি ধৰে। তেল গৰম হ'লে মাছ দি দিওঁ। ভালকৈ কেইটামান জিৰা দিছোঁ। এই পিঁয়াজখিনি ব্ৰাউন হৈ গ'ল। এতিয়া ইয়াত নহৰু, আদা আৰু কেঁচা জলকীয়া দি দিছোঁ। সাধাৰণ হিচাপে চিম্পুল হয়, বেছি টান নহয়, কিন্তু বৰ হেল্ডি হয় এইটো খাবলৈ। মই চুলিটো ৰং কৰি থৈছোঁ।
কালাৰ কৰি দিম, চব পকি গ'ল যে সেইকাৰণে কালাৰ কৰি দিছোঁ, সেইকাৰণে টিপা টিপা লাগি আছে দেখিলে। এই নৰসিংহ আৰু ভেদাইলতা লতাখিনি দিছোঁ। নিমখ দি দিওঁ সোৱাদ অনুযায়ী। হালধি দি দিওঁ। মছলা ইয়াত একো নকৰোঁ, খালি জালুক দি দিম, জালুক কেইটামান দিয়ে, জালুকৰ পাউডাৰ অলপ দি দিম বেছিলৈ। এইটো অলপ কেঁচা ভাতটো গৈ লওক, তাৰপিছত গৰম পানী দি দিম ইয়াত। এতিয়া মানে এই কেঁচা ভাতটো গ'লে ইয়াত এতিয়া গৰম পানী দি দিম। তৰকাৰীখিনি উতলিলে এতিয়া ইয়াত মাছ দি দিম। জালুক কেইটামান পিচি লওঁ, জালুক দি দিম, মানে জালুক অলপ দি দিম। ভেদালি লতা আৰু নৰসিংহ আপোনালোকৰ বাৰীত থাকিবই চাগে ঢাপত, তাৰপিছত আপোনালোকৰ আনি এনেকৈ বনাই খাবচোন, শৰীৰৰ কাৰণে বহুত লাভদায়ক হয়।